পশ্চিমবঙ্গত নির্বাচনী হিংসা আৰু এই নির্বাচনী হিংসাত আক্রমণৰ লক্ষ্য হৈ পৰিছে নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যখনৰ বিজেপি সভাপতি দিলীপ ঘোষ। কান্থি লোকসভা সমষ্টি খেজুৰীত প্ৰচাৰ চলাই থকাৰ সময়ত আক্রমণৰ সন্মুখীন হ'ব লগা হয় পশ্চিমবঙ্গৰ বিজেপি সভাপতি দিলীপ ঘোষ। আৰক্ষীৰ চকুৰ সন্মুখতে সংঘটিত হয় আক্রমণৰ ঘটনা। এই ঘটনাত কথমতে প্ৰাণ ৰক্ষা পৰে বিজেপিৰ সভাপতিগৰাকীৰ। টি এম চি গুণ্ডা বাহিনীয়ে বিজেপি কৰ্মীৰ 20খনকৈ বাহন ধ্বংস কৰাৰ লগতে 30জন বিজেপি কৰ্মীক ৰাজপথৰ পৰা টানি চৰাই নি টি এম চিৰ কাৰ্যালয়ত আবদ্ধ কৰি ৰাখে। পশ্চিমবংগৰ বিজেপি সভাপতিৰ লগতে তৃণমূল কংগ্ৰেছৰ গুণ্ডা বাহিনী আক্ৰমণৰ লক্ষ্য কৰি লৈ নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আৰক্ষীৰ চকুৰ সন্মুখতে টি এম চিৰ গুণ্ডা বাহিনীয়ে বহু সময় নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি সভাপতি দিলীপ ঘোষকে ধৰি বিজেপি নেতা কৰ্মীসকলক আবদ্ধ কৰি ৰাখে। পৰৱৰ্তী সময়ত চি আৰ পি এফে আহি উদ্ধাৰ কৰে বিজেপি নেতা কৰ্মীসকলক। আৰু পশ্চিমবংগৰ নিৰ্বাচনী হিংসা এইদৰে এতিয়া ভয়াৱহ ৰূপ ধাৰণ কৰিছে। মঙলবাৰে সম্পন্ন হোৱা পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ সময়ছোৱাতে তৃণমূল কংগ্ৰেছ দলৰ কৰ্মী সমৰ্থকে বিজেপিক আক্ৰমণৰ লক্ষ্য কৰি লোৱাৰ পাছতে মমতা বেনাৰ্জীৰ উদন্ত কৰ্মী সমৰ্থকে এইদৰে লক্ষ্য কৰি লয় নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু পশ্চিমবংগৰ বিজেপিৰ জিলা ৰাজ্যখনৰ বিজেপি সভাপতি দিলীপ ঘোষক। কান্থি লোকসভা সমষ্টিৰ খেজুৰীত প্ৰচাৰ চলাই থকাৰ সময়তে এইদৰে আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হয় পশ্চিমবংগৰ বিজেপি সভাপতি দিলীপ ঘোষ। আৰু তাৎপৰ্যপূৰ্ণ বিষয় যে আৰক্ষীৰ চকুৰ সন্মুখতে এই আক্ৰমণৰ ঘটনা সংঘটিত হয় আৰু এই ঘটনাত কথমপিহে প্ৰাণ ৰক্ষা পৰে বিজেপি সভাপতিগৰাকীৰ। টি এম চিৰ গুণ্ডা বাহিনীয়ে বিজেপি কৰ্মী 20খনকৈ বাহন ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে। কেৱল সেয়াই নহয়, 30জনকৈ বিজেপি কৰ্মীক ৰাজপথৰ পৰা টানি চোঁচৰাই লৈ যায় আৰু তেওঁলোকক টি এম চিৰ কাৰ্যালয়তো আবদ্ধ কৰি ৰাখে। পশ্চিমবংগৰ বিজেপি সভাপতিৰ লগতে তৃণমূল কংগ্ৰেছৰ গুণ্ডা বাহিনীয়ে আক্ৰমণ লক্ষ্য কৰি লৈ নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আৰক্ষীৰ চকুৰ সন্মুখতে টি এম চি গুণ্ডা বাহিনীয়ে বহু সময় নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি সভাপতি দিলীপ ঘোষকে ধৰি বিজেপি নেতা কৰ্মীসকলক আবদ্ধ কৰি ৰাখে। পৰৱৰ্তী সময়ত চি আৰ পি এফে আহি উদ্ধাৰ কৰে বিজেপি নেতা কৰ্মীসকলক। মঙলবাৰে সন্ধিয়াই ঘটনা সংঘটিত হয় আৰু ঘটনা সংঘটিত হোৱাৰ সময়ৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। নহীঁ, মমতা দি আসাম মে বহুত বাৰ গিয়া হে, টি এম চি কা এম পি বৰাবৰ আসাম যাতে হে, কবি হম লোক এছা বিহেভিয়াৰ কিছি কো নহীঁ কিয়া আজ তক, এছা জো কালচাৰ অভি মেনে দেখা, মে তো হেৰান হো গিয়া, কিতনা বাৰ ও পহঁচা আসাম মে, কবি এছা কোই কালচাৰ আজ তক কিছি নে দিখাই নহীঁ, ও তো দিলীপ ঘোষ জি সামনে হে, সামনে সে পত্থৰ মাৰ ৰহা থা, আৰু পুলিচ বোল ৰ হম লোককো নিকাল কে আনে নেই দে ৰা থাক, বোল ৰে আগে 3000 লোক হে, আপ লোক যাইয়ে মত যাইয়ে মত, ফিৰ হম লোক জব নিকাল কে আয়া, ফিৰ 100 গুণ্ডা ওহাঁ মে থা দুবাৰা পত্থৰ মাৰনে কে লিয়ে, মতলব পুলিচ ভি হম লোককো কনস্পিৰেচি কৰকে জাগা মে ৰুকুৱা ৰখা থা, তব তক টি এম চি লোক আকে পত্থৰবাজি কৰনে কে লিয়ে তৈয়াৰ হো যায়, এছা তো মেনে কবি নেই দেখা, আৰু এছা আগৰ হোতা হে তো ভারত কা রাজনীতি কেসে চলেগা, হম লোক তো শুনতা থা পেপার মে পড়তা থা, আজ তো সামনে দেখা, এসা তো কই ভি নেই হতা, হামারা রাজনীতি করনে ওলা 20 সাল হো গিয়া, কবি এসা সিচুয়েশন মেনে নেহি দেখা, আর এক স্টেট প্রেসিডেন্ট হ্যা, স্টেট অধ্যক্ষ হ্যা, কাল তক ক্যা হোগা, ভগবান কহাঁ মে লে যায়গা দিলীপ দা কো কোই নেই জানতে, উনকা এতনা জো বাত কিয়া হ্যা মে তো আশ্চর্য হো গিয়া, এসা তো কবি সোচ ভি নেই থা। ये तो छोड़ दीजिए ना, अभी वो सब क्या है, अभी तो उनका उनका अपना जो मैं दिखा रहा, इतना फ्रस्ट्रेशन, इतना टीएमसी लोगों को मैं सुना था गुवाहाटी में कल तक कि फ्रस्ट्रेशन है, लेकिन इतना फ्रस्ट्रेशन होगा कि एक बीजेपी का स्टेट प्रेसिडेंट पर पत्थरबाजी शुरू कर देगा, ऐसा तो मैंने इतना लेवल का फ्रस्ट्रेशन मैंने कभी नहीं देखा था। ये देखने के बाद मेरा ऐसा लग रहा था अभी मतलब वो लोग पूरा एकदम फ्रस्ट्रेशन में चला गया है, 23 तारीख तक कुछ भी कर सकता है, लेकिन हमने देखा हमारा लोग ने इतना पत्थरबाजी होने का बाद भी लोगों लोग डटे रहा, और ये जो हिम्मत हमारा कार्यकर्ता ने दिखाया उससे मैं बोल सकता हूँ कि यहाँ में बहुत बड़ा बड़ा हस्ती अभी हारने वाला है, ऐसा जो कहानी मैंने आज देखा। हमारे संगे माननीय मंत्री आसाम सरकार हिमंत बिश्व शर्मा आछेन, आमादेर एखानकार केंद्रीय सिद्धार्थ আমাদের এমএলএ স্বাধীন সরকার ছিলেন, আমরা নন্দীগ্রাম থেকে কনভয় করে আর তেখালি ব্রিজের দিকে যাই, সেখান থেকে গিয়ে শুনতে পাই রাস্তায় যে কাঁথির কেন্দ্রীয় ডাক্তার দেবাশিস আমাদেরকে আর খেজুরিতে মোড়ে রিসিভ করতে আসছিলেন, তার উপরে অ্যাটাক হয়েছে, গালাগালি করেন, বন্দুক দেখানো হয়, তাকে মারা হয়,
তাকে যখন তিনি যাচ্ছেন পুলিশের সঙ্গে কথা বলতে তাকে ঘুষি মারা হয় একজন ডাক্তারবাবুকে। শোনার পরে আমরা যাই ওনাদের সঙ্গে দেখা করার জন্য, তেখালি ব্রিজ পার হয়ে গেছি মোড়ে তেঁতুলতলায় পৌঁছেছি, তখন আমাদের কনভয়ের উপরে আক্রমণ হয়, কিছু লোক বেরিয়ে এসে আমাদের যারা বাইকে ছিলেন তাদেরকে মারে, বাইক ছাড়িয়ে নিয়ে যায় এবং আমাদের উপরে ইট পাটকেল মারা হয়। আমার সঙ্গে মাননীয় মন্ত্রী ছিলেন, কেন্দ্রীয় ছিলেন, এমএলএ ছিলেন, সুরক্ষাকর্মীরা তাদেরকে আটকান, গার্ড দিয়ে তাদের উপরে ইট লাগে, বড় ইট পড়তে হয়। পুরো কনভয় যখন বেরিয়ে আসছিল হেঁড়িয়ার দিকে আসছিলাম আমরা, হেঁড়িয়ার দু তিন কিলোমিটার আগে কোটা বলে কোনো জায়গা আছে, সেখানে দুষ্কৃতকারীরা আবার আমাদের উপরে আক্রমণ করে, সামনে বাইকওয়ালাদের মারে, ভাঙে আমাদের গাড়ির উপরে অ্যাটাক করে। আমরা যখন বেরিয়ে এসেছিলাম আমার গাড়ি ভাঙে, আমার পিছনে এক দুটো গাড়ি